शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। লোকসভা নির্বাচনলৈ নাথাকে বিরোধীয় কিয় অসমত তৃণমূল কংগ্রেসক কোনেও গণ্য নকৰে, এই মন্তব্য টিএমসির পদত্যাগী নেতা দিলীপ শর্মার। কংগ্রেসে অকলেই 13খন আসন বিচাৰি বিরোধীয় কিয় মঞ্চক এখনহে আসন দিব বিচৰা কাৰ্যত যোগ দিলীপ শর্মার। কংগ্রেসের বিজেপিলৈ 3 নেতা, বিজেপির যোগদান সুরেশ বৰা সহ আন 3 কংগ্রেসের। কুয়াই হিমন্ত বিশ্ব শর্মা সাক্ষাৎ, নগাঁও জেলা কংগ্রেসের পদত্যাগী সভাপতি সুরেশ বৰার টিএমসির এজন নেতায়ও যোগদান করলে বিজেপিত। যোরহাটর সিনামরাত এটিএমত অগ্নিসংযোগ দুর্বৃত্তর, পুয়তি নিশা ধন লুটপাট করে জ্বলাই দিলে এটিএম। এটিএমর ভিতর সকল সামগ্রী ভস্মীভূত, ঘটনা সন্দর্ভত আরক্ষীর তদন্ত অব্যাহত। নেমকেয়ার হাসপাতালত জুবিনের স্বাস্থ্যর বুঝ ললে স্বাস্থ্যমন্ত্রী কেশব মহন্ত। সিজার এটেকর বাবে 4 দিনে চিকিৎসাধীন হয়ে আছে জুবিন, 2 দিনের ভিতরতে ঘরলৈ যাবলৈ দিয়া হব জুবিনক। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী, ৰং বিৰঙী চাকি দীপাৱলীৰ লাইটেৰে ভৰিছে বজাৰ, আতচবাজি চাকি কিনিবলৈ বজাৰত ভিৰ, ৰাজ্যজুৰি কালী পূজা দীপাৱলীক লৈ ব্যাপক উৎসাহ। নমস্কাৰ, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ, মই জয়ন্ত মাধৱ গোস্বামী। লোকসভা নিৰ্বাচনলৈ নাথাকে 15 দলীয় বিৰোধী ঐক্য, এই মন্তব্য টিএমসির পদত্যাগী নেতা দিলীপ শর্মার। কংগ্রেসে অকলেই 13খন আসন বিচাৰি আছে, বিরোধী ঐক্যর আন দলক এখন আসনহে দিব বিচাৰিছে কংগ্রেসে। এনেদরে বিরোধী ঐক্য নচলিব বলে মন্তব্য করে দিলীপ শর্মায়। অসমত তৃণমূল কংগ্রেসক কোনেও গণ্য নকৰে বলে তাৎপর্যপূর্ণ মন্তব্য শর্মার। বিরোধী ঐক্যত ইতিমধ্যে আরম্ভ হয়েছে খাম খেয়ালি, ডিসেম্বরের ভিতরতে খহনীয়া আরম্ভ হব বিরোধী ঐক্যর। বিস্ফোরক মন্তব্য বিজেপি যোগদান করিয়ে দিলীপ কুমার শর্মার বিস্ফোরক মন্তব্য, যে 15 দলীয় বিরোধী ঐক্য নাথাকে নির্বাচনলৈ, নাথাকে 15টা দলীয় বিরোধী ঐক্য, এই মন্তব্য টিএমসির পদত্যাগী নেতা। কংগ্রেসে অকলেই 13খন আসন বিচাৰি আছে, বিরোধী ঐক্যর আন দলক এখন আসনহে দিব বিচাৰিছে কংগ্রেসে। আনহাতে তৃণমূল কংগ্রেসক কোনেও অসমত গণ্য নকৰে বলে তাৎপর্যপূর্ণ মন্তব্য শর্মার। বিরোধী ঐক্যত মই কোনো বিরোধী ঐক্যত মই কোনো হেৰি দেখা নাই, যে আশা এটা দেখা নাই। আরে 2 দিন পূর্বে দেখিছে কংগ্রেস দলের এগারী কার্যকরী সভাপতিয়ে এটা মই থাকা দলটো কৈ দিলে যে নির্বাচন খেলার যোগ্যতা নাই, যে দলত মই আছিল আজি রাতেপালে যোগ্যতা নাই। এই ধরনের কথা বতরাবলে উৎসাহিত করে কবলে দল পর্যায়ে নেতাসকলক কোয়াই দিয়ে, কোয়াই দি মানে গোটেই পরিবেশ বিনষ্ট করে আলটিমেটলি বিরোধী ঐক্যত আজি আপনি, মই আপনার একদম 100% কৈ দিলো, 14খন আসনের 13খনত কমেও 13খন কমেও 14খনে খেলিব লাগে, তাহলে মই কমেও 13খন কংগ্রেস দলে খেলিব, বাকি এখন আসন হয়তো কারবাক এৰি দিব পাৰে। বিরোধী ঐক্য থাকিবগে বুলি ভাবেন নাই? থাকিবগে নাই, বিশ্বাসটো নাই, বিশ্বাসটো মোৰ এইখানেই হোৱা নাই যে নোৱাৰিব। এইখিনি সময়ত তেওঁলোকৰ মাজত যেতিয়া খাম খেয়ালি যুঁজ বাগৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে, সকলোৰে নিজৰ নিজৰ এজেণ্ডা আছে, সকলোৰে নিজৰ নিজৰ পাৰ্টিবোৰ আগবঢ়াবৰ কাৰণে কিবা কিবি কৰি আছে, সকলোৰে এটা নিজস্ব এজেণ্ডা আছে। সেয়া আছিল দিলীপ শর্মার মন্তব্য। আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে সংযুক্ত হয়েছে পোনপটিয়া সম্প্রচারক। বলেন, কেইবাটাও বিস্ফোরক মন্তব্য আগবাড়ালে দিলীপ কুমার শর্মায়, বিরোধী যত থানবান হয়ে পড়ব তার ইঙ্গিত প্রদান করলে বিজেপি যোগদান করিয়ে দিলীপ কুমার শর্মায়। নিশ্চয়কৈ জয়ন্ত, আপুনি যদি চাই মন কৰে তেতিয়াহ'লে দেখিব পোৱা গৈছিল যে বিৰোধী ঐক্যৰ যেতিয়াই আচলতে বৈঠক অনুষ্ঠিত হৈছিলে তেতিয়া তৃণমূলৰ তৰফৰ পৰা দিলীপ শর্মা সেই বৈঠকত উপস্থিত আছিলে, আৰু আজি বিজেপিত যোগদান কৰিয়ে দিলীপ শর্মা তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে। অৰ্থাৎ আসনৰ ভাগ বতৰা বিৰোধী ঐক্যৰ মিলা নাই, আৰু আসনৰ ভাগ বতৰাক লৈ যে খাম খেয়ালি আৰম্ভ হৈছে সেই কথা স্পষ্ট হৈছে। দিলীপ শর্মা এই কথাও প্ৰকাশ কৰিছে যে 13খন আসনতে খেলিব বিচাৰে কংগ্ৰেছ, এখন আসনহে এৰি দিব বিৰোধী ঐক্যৰ আন আন ৰাজনৈতিক দলক, আৰু যদি সেয়াই হয় তেতিয়াহ'লে বিৰোধী ঐক্য যে ভাঙোন হ'ব সেই কথা ইতিমধ্যে বিজেপিৰ তৰফৰ পৰা সময়ে সময়ে কৈ আহিছে। গতিকে এই সন্দৰ্ভত আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। আমাৰ সৈতে বৰমপুৰৰ বিধায়ক জিতু গোস্বামী আমাৰ সৈতে উপস্থিত আছে, তেখেতৰ পৰা ল'বলৈ চেষ্টা কৰিছোঁ যে পূৰ্বেই আচলতে বিজেপিয়ে আপোনালোকে সম্ভাৱনা ব্যক্ত কৰি আহিছিল যে বিৰোধী ঐক্য নাথাকিব নিৰ্বাচনলৈকে, আৰু আজি দিলীপ শর্মাই কিছু সময় পূৰ্বে তেখেতে মন্তব্য কৰিছে যে বিজেপিত যোগদান হৈছে, 13খন আসনেই বিচাৰিছে এতিয়া কংগ্রেসে, আৰু যদি সেয়াই হয় তেতিয়াহ'লে বিরোধী ঐক্যর গইনালৈ এতিয়া কংগ্রেসেহে জয়যুক্ত হবলৈ তেখেতসকলে মন মেলিছে কিভাবে? চাওক, এই আমি আগৰ পৰাই কৈ আহিছোঁ যে এই ঐক্যটো কেতিয়াও নাথাকে,
কারণ কংগ্রেসে সদায় প্রতিটি ক্ষেত্রতে আজি ভারতবর্ষের স্বাধীনতার পাছত কংগ্রেসের আজি এই প্রথম ইনস্টেন্স নহয় এলায়েন্সক সদায় ডিচ করে এলায়েন্স ডিচ করার কংগ্রেসে বিশ্বাসঘাতকতা কংগ্রেসের পূর্ণ আজির নহয় বহুত কিটা ক্ষেত্র ভারতবর্ষের বহুত কিখন রাজ্যতে বহুত কেটা ক্ষেত্রতে এই হয়েছে সেইকাৰণে এই ক্ষেত্র আমি আগরপ্রায় আমি শিওর আসিল যে এওঁলোকৰ যিটো এলায়েন্সৰ মিটিং হৈছিলে এলায়েন্সৰ কোনো যেন এলায়েন্স নহয় কাৰণ ক'ত ছিট শ্বেয়াৰিং কৰিব প্ৰত্যেকটো পাৰ্টিৰ লগতে অকল মই তৃণমূল কংগ্ৰেছৰ লগতে কোৱা নাই এতিয়া তৃণমূল কংগ্ৰেছেই হওক আপোনাৰ জাতীয় অসম আপোনাৰ হেৰি হওক আমাৰ জাতীয় দল হওক প্ৰত্যেককেতো একেলগে মিটিং কৰিছিলে সবকে ছিট শ্বেয়াৰিং কৰিম বুলি কৈছিলে ছিট মোৰ মতে এটা কথা কনফাৰ্ম যে ছিট তেওঁলোকে শ্বেয়াৰ নকৰে আৰু কংগ্ৰেছৰ এইটো কাৰণে প্ৰত্যেকজন আপুনি আজি দেখিছে আজি মেক্সিমাম টি এম চিৰ পৰা আহি জইন কৰিছে আমার কংগ্রেসের পর কংগ্রেসের ডিস্ট্রিক্ট সভাপতিয়ে জয়েন করেছে কারণ তেওঁলোকে ভবিষ্যৎ এই পার্টিটো দেখা নাই আর কংগ্রেসের এই যে এলায়েন্সের যে কথা মানে আপনাদের সুদিছে যে এলায়েন্স তো কংগ্রেসে কোনো ক্ষেত্রতে নিটিকে এটা সদায় এই করে যে স্টেটত এলায়েন্স করে কিন্তু আপনার সেন্ট্রেলত বেলেগ হয় তেওঁলোকৰ কেতিয়াবা সেন্ট্রেলত এলায়েন্স করে স্টেটত বেলেগভাবে ইলেকশন করে সেই পার্টি কেতিয়াবা মিত্রতা হব পারে নাকি সেইকাৰণে মই এটা কথা কনফার্ম যে কংগ্রেসের এই এলায়েন্স বেশিদিন না থাকে এই যে আপনার গড়াখহনীয়া স্টার্ট হয়েছে এয়া আরম্ভণি আর কংগ্রেসের 2024 নির্বাচনের আগত আর বিপর্যয় হব অসমত মানে বিশেষকে ভারতবর্ষত তো হবই অসমের ক্ষেত্র মানে আপনার কব যাও আজির যুক্ত হয়েছে আজি যে আমার জেলা সভাপতিয়ে জয়েন করেছে আর কেকমান বহুত ভাল ভাল নেতা যিনি অসমক ভাল পোৱা নেতা আর হঠাৎকে রাজনৈতিকভাবে দেশক সেবা করবলে যদি মনোবৃত্তিয়ে রাজনীতি করিম বলে ভাবিছে তেনেকুৱা মানুষ আর কংগ্রেসের না থাকে তারপর ভূপেন বরাই কই আছে তেখেতে আত্মবিশ্বাসী কৈছে বিজেপিক তেখেতে প্রত্যাহ্বান জানাব আর সেই ধরনের আসলে তেখেতে আসন পাব বলে দাবি করে আছে সব প্রত্যাহ্বান জানাবলে তো আপনার সেনাপতি লাগিব আজি প্রত্যাহ্বান জানাবলে আপনার কর্মী লাগিব যেটা আপনার কর্মী গৈ আছে ভাল ভাল নেতা সকল গৈ আছে আপনি কাক লৈ ইলেকশন খেলিব আজি ভূপেন বৰা ডাঙৰীয়াই যি কথা কৈ আছে এই যে নাও ডুবিলেও টিঙৰ পৰা নানামাৰ দৰে কথা কিছুমান কৈ থাকে আৰু ভূপেন বৰা ডাঙৰীয়াই অসমৰ কংগ্ৰেছটো মোটামুটি শেষেই কৰি পেলালে এতিয়া তেওঁ আৰু কাকোৱে বিশ্বাস নকৰে তেওঁ আজি প্ৰত্যেকজনকে বিশ্বাসত নলওঁতে কংগ্ৰেছৰ গৰাখহনী আৰম্ভ হৈ গৈছে আৰু এটা পাৰ্টিৰ যেতিয়া বেয়া দিন চলে আপুনি চাওক পার্টি যেটা বেয়া দিন চলে বেয়া দিনত প্রত্যেকজন নেতা একেলগে থাকিব লাগে না লাগে প্রত্যেকজন নেতা একেলগে থাকিব লাগে প্রত্যেকজনে ভাবিব লাগে যে আমার বেয়া দিন আমি এককভাবে কাম করব লাগে সেইটো কংগ্রেসত দেখা পোৱা নাই কংগ্রেসের তো এটা ভাগ ভাগ কংগ্রেসে এতিয়া লবি কেন্দ্রিক এটা লবিয়ে ইটো লবি সন্দেহ করে এটা লবিয়ে সিটো লবি সন্দেহ করে রাতিপা শোয়ার পা উঠে না জানে যে কোনজন নেতা লগত থাকিব এই অবিশ্বাসের কারণেই কংগ্রেসটোর ভাঙন আহিছে আর কংগ্রেসের দ্বিতীয়তে আরো ডাঙর কথাটো হৈছে কংগ্রেসের মই চাইছো লবি কেন্দ্রিক রাজনীতি কংগ্রেসের বিশ্বাস নাই আত্মবিশ্বাস নাই তৃতীয়তে কংগ্রেসের যি যে পলিসি মেকিং সদায় এলায়েন্সের কারণে মিটিং করে লাস্টত ডিচ করে নিশ্চয় বলেন এই মুহূর্তত বিজেপির আত্মবিশ্বাস বৃদ্ধি পাইছে কারণ বিজেপিয়ে বারে বারে কৈ আহিছিল যে কংগ্রেস শূন্য হব এটা সময়ত রাজ্য আর তারবাবে এতিয়া নগাঁওত এনেকুৱা ধরনের একটা পরিস্থিতি দেখিবলৈ পোৱা হল দলে বলে এতিয়া সুরেশ বৰাই বিজেপিত যোগদান করলে বা পর্যায়ক্রমে তেওঁৰ সমর্থকসকলে যোগদান করব আর ইয়াতে যথেষ্ট উৎফুল্লিত হয়ে পড়েছে বিজেপি শিবির ধন্যবাদ বলেন এই মুহূর্তত ধন্যবাদ জ্ঞাপন করছো আপনার আমি আপোনালোকক জনাই আহিছো যে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিজেপিত যোগদান কৰিলে কংগ্ৰেছৰ তিনিগৰাকী নেতাই লগতে টি এম চিৰ এগৰাকী নেতাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত যোগদান অনুষ্ঠানত উপস্থিত আছিল মন্ত্ৰী ৰণোজ পেগু পীযুষ হাজৰিকাকে ধৰি দলৰ বহু নেতা বিজেপিত যোগদান কৰিলে নগাঁও কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা টি এম চিৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাৰ লগতে যুৱ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি পৰিতোষ ৰয় আৰু কংগ্ৰেছ নেত্ৰী গীতাঞ্জলি হাজৰিকাই বিজেপিত যোগদান কৰিয়েই কংগ্ৰেছ আৰু টি এম চিক তীব্ৰ সমালোচনা কৰি বিজেপিৰ জয়গান গালে এইসকল নেতাই সভাপতি আছিল জিলা কংগ্রেসের আজি মই ভারতীয় যে জনতা পার্টি এই জনতা পার্টির মই সদস্য পদ লৈছো মই আশা কৰিছো ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত ভবেশ কলিতা ডাঙরিয়ার নেতৃত্বত আমার ভাতৃপ্রতিম পীযুষ হাজরিকা দেবর নেতৃত্বত যিধরণে অসমত বিজেপির কার্যসূচী বা উন্নয়নের কাম হয়ে আছে তাত আমি সহযোগিতা করি আর ভারতবর্ষত ভারতের প্রধানমন্ত্রী মোদী ডাঙরিয়ার
যি প্ৰচেষ্টা ভাৰতক এক কৰাৰ তাতো আমি সহযোগিতা কৰিম। তাৰ পৰাই মই জ্যেষ্ঠ যিসকল তেৰাকীৰ কংগ্ৰেছ আছিলে বহমপুৰৰ তেখেতসকলক মই ক্ষমা বিচাৰিছো। তেখেতসকলৰ এটা আশা আছিল যে তেখেতসকলে যিহেতুকে তেৰাকীত বহুত তেখেতসকলে কষ্ট খালে, গতিকে তেখেতসকলৰ এটা আশা আছিল যে বহমপুৰত তেওঁলোকে কংগ্ৰেছী এম এল এ এজন পাবৰ কাৰণে সুৰেশ বৰাই যে বহমপুৰ কংগ্ৰেছ হ'ব লাগিব সেইটো কথা তেওঁলোকৰ নহয়, মুঠতে বহমপুৰত এজন কংগ্ৰেছী বিধায়ক তেওঁলোকক লাগে তেওঁলোকে এটা হাঁহি মাৰিবৰ কাৰণে। কিন্তু মই বহুত চেষ্টা কৰিলোঁ, মোকো বহুত সহায় কৰিলে, মই নোৱাৰিলোঁ। গতিকে মোৰ চাগে ক'ৰবাত কম থাকিলে কিবা মানুহ মই বুজাব নোৱাৰিলোঁ বা পৰিৱেশৰো কিবা থাকিব পাৰে, তাৰ কাৰণে মই যিসকল তেৰাকীৰ কংগ্ৰেছী আছে সেইসকলৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আৰু আপোনালোককো কৈছোঁ যে জিতু গোস্বামী ডাঙৰীয়াই আপোনালোকক কংগ্ৰেছৰ বিধায়ক দিব নাই নোৱাৰিব, কিন্তু জিতু গোস্বামী ডাঙৰীয়াই আপোনালোকৰ পৰিয়ালক বহমপুৰত সেই তেৰাকীৰ যিসকল আছে জ্যেষ্ঠ কংগ্ৰেছ তেওঁলোকৰ ঘৰে ঘৰে জিতু গোস্বামী ডাঙৰীয়াই সুবিধা আৰু আঁচনি দি আপোনালোকক কৃতাৰ্থ কৰিব। মই এইটো কথা আজি জিতু গোস্বামী ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ। সুৰেশ বৰা ডাঙৰীয়াই দল ত্যাগ কৰিলে আৰু আজি বিজেপিত যোগদান কৰিলে, আৰু বিজেপিত যোগদান কৰাৰ দিনাখনে যদি বেয়া ব্যৱহাৰ কৰে সেইটো তেওঁলোকৰ চিন্তাটো চিন্তাৰ পৰিচয় কি, তেওঁলোকৰ চিন্তাটো কেনেকুৱা ধৰণৰ সেই কথা অলপ চিন্তা কৰিবলগীয়া। তেওঁলোকে এই কথা চিন্তা কৰে, এই এনেকৈ সংকীৰ্ণতাৰে কথাবিলাক চিন্তা কৰে কাৰণেই দলটো নষ্ট হৈ ধ্বংস হৈ গৈ আছে। কিন্তু মই এটা কথা আজি ক'ব খোজোঁ, কেইদিনমানৰ আগত ভূপেন বৰা ডাঙৰীয়াই বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে, কংগ্ৰেছৰ নেতাসকলে বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে ভূমিকম্প হ'ব, অমুকে জইন কৰিব, তমুকে জইন কৰিব, ওলোটাই তেওঁলোকৰ দলত ভূমিকম্প হৈ গ'ল। তেওঁলোকৰ দলৰ যুৱ কংগ্ৰেছৰ এগৰাকী ৱৰ্কিং প্ৰেচিডেণ্টে যোগদান কৰিলে আৰু তেওঁলোকৰ দলৰ এগৰাকী ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টে বিজেপি দলত যোগদান কৰিলে। গতিকে ভূমিকম্প একচুৱেলি আমাৰ ফালে হোৱা নাই, ভূমিকম্প তেওঁলোকৰ ফালেহে হৈছে। এই ভূমিকম্প চলি থাকিব, ভূমিকম্পৰ প্ৰাবল্য বাঢ়িবহে, ভূমিকম্পও চলি থাকিব আৰু প্ৰাবল্য বাঢ়িব আৰু আমাৰ দল শক্তিশালী হৈ গৈ থাকিব। দুমাহৰ পাছত ধামাকা আহিব আৰু বহু বিধায়ক সাংসদ বিজেপিলৈ আহিব। কংগ্ৰেছত ভূপেন বৰা আৰু তেওঁৰ লগত জলেশ্বৰৰ মানুহ অলপ থাকিব। ভূপেন বৰা কংগ্ৰেছতে থাকক বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই। এজনো নহয় কেইবাশ ব্যক্তিয়ে আমাৰ দলত যোগদান কৰিব, লগতে আমাৰ গোৱালপাৰাৰ এজন ৱাৰ্ড কাউঞ্চিলাৰ আছে তেওঁ যোগদান কৰিব, লগতে কংগ্ৰেছ দলৰ প্ৰাক্তন সভাপতি নগাঁও জিলাৰ সুৰেশ বৰাৰ নেতৃত্বতো কেইবাজনো ব্যক্তি আমাৰ দল যোগদান কৰিব। কংগ্ৰেছত কোন যোগদান কৰিব যাব? বিজেপি নট অনলি টি এম চি, নট অনলি কংগ্ৰেছ, অল দল সংগঠনৰ পৰা সামাজিক অনুষ্ঠানৰ পৰা আমাৰ লগত যোগাযোগ চলি আছে। মোদীজীৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষত যি উন্নয়ন হৈছে আৰু অসমত যি উন্নয়নৰ গংগা বোৱাবলৈ সক্ষম হৈছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ, ৰাইজ সন্তুষ্ট আছে আৰু সেইকাৰণে ৰাইজৰ সন্মানৰ ব্যক্তিসকলে বিভিন্ন দল সংগঠন সামাজিক অনুষ্ঠানৰ পৰা ডে টু ডে আমাৰ দলত যোগদান চলি আছে। আৰু দুমাহ চাওক কিমান বিধায়ক কিমান সাংসদ আমাৰ দল যোগদান কৰিব কংগ্ৰেছ। ভূপেন বৰা দাঙিব, তাৰপিছত ধুবুৰী বৰপেটা ভূপেন বৰা জলেশ্বৰ কিছু মানুহ থাকিব তেওঁলোকৰ লগত। ভূপেন বৰা অহা চান্স আছে নেকি? নালাগেও তেওঁ আহিব, তেওঁ কংগ্ৰেছ দলে কৰক, ভূপেন বৰা কংগ্ৰেছ দলে কৰক, ভাল হ'বনে? তেওঁ কংগ্ৰেছ দলে ভাল হ'বলৈ কংগ্ৰেছ ভূপেন বৰাত আৰম্ভ হৈ ৰকিবুলতে শেষ হ'ব। টি এম চি ৰিপুণ বৰাত আৰম্ভ হৈ ৰিপুণ বৰাতে থাকিব। কিছুমান ৰক্তবীজৰ দৰে কংগ্ৰেছত থাকি যাব, দেশ মাতৃক ভাল পোৱা মানুহ কংগ্ৰেছত নাথাকে। ভূপেন বৰা ৰিপুণ বৰাৰ কাৰণে বিজেপিৰ দুৱাৰ খোলা আছে, কিন্তু ভূপেন বৰাই কৰিব লাগিব পাপ খণ্ডত, এৰিব লাগিব মিয়া প্ৰীতি। সংবাদ মাধ্যমৰ আগত এই প্ৰতিক্ৰিয়া সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। শ্ৰীকৃষ্ণ প্ৰভুক জেহাদী বুলি কোৱা কথা যদি ক্ষমা খোজে আৰু ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শন আদৰ্শ যদি তেওঁ আজীৱন মানি লৈ পূৰ্বচৰ্ত নোহোৱাকৈ যদি আহে, ভাৰতীয় জনতা পাৰ্টী এই মঞ্চত আমি ভূপেন বৰাকো আদৰণি জনাম। কিন্তু তেওঁ ইমান পাপ কৰিলে, সেই পাপ প্ৰথমে কিন্তু খণ্ডন কৰি ল'ব লাগিব। গতিকে ভূপেন বৰা ডাঙৰীয়াৰ আপোনালোকে দেখিছে, এফালে তেওঁ আপোনালোকৰ মিডিয়াৰ আগত বহু কথা কয়, কিন্তু তাৰ বিপৰীতে তেওঁ তল চোৱা দেখিছে। আপুনি সমগ্ৰ তৃণমূল পৰ্যায়লৈকে সকলো এতিয়া লোক আহি আছে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিবলৈ। আৰু পোনচাতে কওঁ যে ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চ সকলোৰ বাবে মুকলি, দেশ মাতৃক নিজতকৈ শিৰত নিজৰ শিৰত স্থাপন কৰিব লাগিব, ভাৰতীয় জনতা পাৰ্টী আদৰ্শ দৰ্শন মানি চলিব লাগিব, প্ৰতিগৰাকী ব্যক্তিকেই আমি আমাৰ দললৈ আদৰণ। তৃণমূল কংগ্ৰেছটো ৰিপুণ বৰাত আৰম্ভ হৈ ৰিপুণ বৰাতে শেষ। মই যেতিয়া কৈছিলোঁ যে তেৰটা দলনো কি, আপোনালোকে জানে কোনো স্থিতিয়ে নাই। গতিকে দিলীপ শৰ্মাৰ দৰে এগৰাকী সুবক্তা আমাৰ দললৈ আহিছে, ভাল কথা, তেখেতে আমাৰ মঞ্চৰ জৰিয়তে দেশ মাতৃক সেৱা কৰিবলৈ আহিছে। গতিকে হয়তো ৰিপুণ বৰা ভূপেন বৰাইও
আমাক ইয়াত আবেদন জনাব। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলীক আদৰিবলৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি। বিভিন্ন আকাৰৰ মাটিৰ চাকি, ৰং বিৰঙী লাইট, আতচ বাজিৰে ভৰি পৰিছে বজাৰ। দীপাৱলীৰ সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত ভিৰ কৰিছে গ্ৰাহকে। শিৱসাগৰৰ পৰা সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। প্ৰদীপ, ক'ত আছে আপুনি শিৱসাগৰত এইখিনি মুহূৰ্তত? পোহৰৰ উৎসৱ দীপাৱলীক আদৰিবলৈ ৰাইজৰ প্ৰস্তুতি এতিয়া তুংগত। হয় জয়ন্ত, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ মুক্তিনাথ চাৰিআলিত। এই মুক্তিনাথ চাৰিআলিত যি আমাৰ পৰম্পৰাগত মাটিৰ চাকি, সেই মাটিৰ চাকি ইয়াত বিকি হাজাৰ হাজাৰ মাটিৰ চাকি ইয়াত বিক্ৰী কৰিবলৈ লৈ আহিছে। ইয়াত কমাৰ শিল্পৰ পৰা ইয়াৰ মই দেখুৱাইছোঁ শিৱসাগৰৰ। মই পোনপ্ৰথমে এগৰাকী গ্ৰাহকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম। দাদা, বিক্ৰীৰ বাৰ্তা কেনে? বিক্ৰীৰ বাৰ্তা ইমান ভাল নহয়। বিক্ৰী বাৰ্তা ইমান ভাল নহয়। ভাল নহয় কিহৰ কাৰণে? লাইটিঙৰ কাৰণে হৈছে, আৰু আপোনাৰ তেলৰ দাম বাঢ়িছে, মানুহে কম জ্বলায়। তেলৰ দাম বঢ়াৰ কাৰণে কিছু বিক্ৰী বাৰ্তা মাটি চাকি কমিছে বুলি কৈছে। আমি এখন আন এখন বিপণী দেখুৱাম য'ত অন্যান্য আচলতে লাইটিঙৰ বিক্ৰীৰ ব্যৱস্থা কৰিছে। মই ইয়াৰ পৰা জানিব বিচাৰিম, বাইদেউ ক'ৰ পৰা আহিছে? মই ইয়াৰে। বজাৰৰ কথা কৈছে, একেবাৰে বজাৰটো ভাল নহয় লাইটৰ। হয়, বিক্ৰী বাৰ্তা বিশেষ আজি হোৱা নাই বুলি কৈছে, মই দেখুৱাইছোঁ। তাৰ মাজতে দুই এখন বিপণীলৈ একেবাৰে নহাও নহয় শিৱসাগৰৰ এই পৰিৱেশ। মই দেখুৱাম দুগৰাকীমান আইতা আছে, তেওঁলোকে মাটিৰ চাকি ইয়াত ক্ৰয় কৰা পৰিলক্ষিত হৈছে। মই ইয়াৰ মাজতে দেখুৱাম। বাই, ক'ৰ পৰা আহিছে? এয়া মই আৰু এগৰাকী দেখুৱাইছো, ব্যৱসায়ী আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। কিন্তু শিৱসাগৰত মাটিৰ চাকিৰ বিক্ৰী আশানুৰূপ হোৱা নাই বুলি কৈছে, ইয়াৰ কাৰণ কি সেই বিষয়ে জানিব বিচাৰিম। দাদা, বিক্ৰী বাৰ্তা কেনে? বিক্ৰী বাৰ্তা বৰ সুবিধাজনক নহয়। কাৰণটো? কাৰণটো এতিয়া আপোনাৰ চাইনিজ লাইটবোৰ যে ওলাই গ'ল, টিকটক লাইটবোৰৰ কাৰণে বিক্ৰী বৰ ভাল নহয়। হয়, চাইনিজ লাইটে যথেষ্ট প্ৰভাৱ পেলাইছে বুলি তেওঁলোকে জনাইছে। আচলতে ইয়াৰ মাজতে কিন্তু মৃৎশিল্পীসকল আচলতে হতাশা কিছু তেওঁলোকৰ মুখত দেখা গৈছে। দাদা, আপুনি ক'ৰ পৰা আহিছিলে? আমি ডিমৰ পৰা আহিছিলোঁ। আমি কেনেকুৱা ডিপৰ বেলে? ভালেই আৰু, ভালে কুশলে চলিছোঁ আৰু। বেপাৰ বিক্ৰী এটা ভালে চলিছে। প্ৰদীপ, মাটিৰ চাকি লৈ তেওঁলোকে গ্ৰাহকৰ অপেক্ষা কৰি আছে আৰু মাটিৰ চাকি জ্বলাবলৈ গ্ৰাহকে এই মুহূৰ্তত ভিৰ কৰা পৰিলক্ষিত হৈছে। নানা ৰঙৰ মাটিৰ চাকিয়ে হওক, ৰং বিৰঙী লাইটেৰে বজাৰ উভৈনদী হৈ পৰা পৰিলক্ষিত হৈছে। ধন্যবাদ প্ৰদীপ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।